এজনী নিশ্চয় আমাৰ বুঢ়ী হব। এইবাৰ এইবাৰ একো এটা খাব নোৱাৰো মই। তেওঁ নিনি চব নিজৰ ৰুমত সোমোৱাবগে কোনোবাই। আইঅ, ডিমটো খাবলে থলো লৈ গল। কোনোবাই মোৰ ডিমটো খাই কি ৰজা হব? হাগনি বেমাৰ হব, হাগনি বেমাৰ হব। ভগৱানকে দিছো আৰু, হাগনি বেমাৰ হলে হয় আৰু। কৃষ্ণ প্ৰভু দেখিছা, এইখন ঘৰত একো এটা খাব নোৱাৰিও। আৰু কবা পাৰিছে নিব। ডিম এটা পাৰিব নোৱাৰে কুকুৰা এজনীয়ে। ৱা লাগি ফুৰিবা কুকুৰাকে এজনী পকৰে পকৰে। ডিমটো ওলালে তাৰমানে নি পিনি বাকচত সোমোৱাবগে। এই চবৰ পৰা একো এটা খাব নাই। মই আজি খাবলৈ নাপাবলৈ হ'লে আজি লাগিমে খুন্দা, ৰ আজি লাগিমে। ৱা এইখন ঘৰত কিবা এটা চুবা বুলি ক'লেও চুবাব নোৱাৰি অ। হা, কিছুমান মানুহ আছে নহয় পেট কুলি, পুহিছো মই, খুৱাইছো মই। ৱা ডিমটো খাহি কোনোবাই ৰজা হ'ব। মোৰ ডিমটো খাই পিনি ৰজা হ। হাগনি বেমাৰ হয় যেতিয়া মৰিব তেতিয়া গম পাবা। এইবোৰ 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 আমাৰ ঘৰ মানুহ, এইবোৰ চকু চৰহ হাবোৰ, এইবোৰ এইবোৰ শাহু নামত কলংক হয়। এইবোৰ এইখন ঘৰত একো এটা কৈ খাব নোৱাৰিও। এইখন ঘৰত মুঠতে নি পিনি পৰাৰ লগে লগে বস্তুবোৰ নি পিনি একদম বাকচত সোমাবগে, বাকচত সোমাবগে। মুখানিয়ে কাক বকি আছে? মোকে বকিছে হবাই। এই লাগু লাগু লাগি থাকে খাবাই, মুখখনে লাগু লাগু লাগি থাকে খাবাই। এইখন ঘৰত কিছুমান পেট কুলি মানুহ থাকে নহয়। ৱা পেট কুলি মানুহবোৰে মানে লোকক দেখিব নোৱাৰে। এইখন ঘৰত পেট কুলি মানুহবোৰ থাকে আৰু তেতিয়ালৈকে মই সুখত থাকিব নোৱাৰো আৰু। কাক বকি আছে অ, তই কাক বকি আছ? এনেকে এচকি হৈ বহি পেলানি তই কাক শুনাই আছ? হে কি কাক শুনাই আছ অ, কি কাক শুনাই আছ? কি কথা খাবলৈ আহিছে? এই মোক গোৱালৰ পৰা ডিমটো আনি পিনি যা আপুনি ভাজি খাই পেলালহি। মই ক'ত ডিম খালো তেনেকে কথা নক'বি। মই তোৰ ডিম খোৱা নাই, বুজিছ? তেনেকে কথা নকবি, সদায় সদায় মোৰ লগত তই ফেমেলি পাতি পাতি লাগ দিন অলপ। ঐ এদিন থোৱা কৈছিলে নহয়, লাজ নাই।
ডিম এইবোৰ নেখায় আকৌ এতিয়া ডিম চুকৰি পেলাই আহিছে কি নাজা হব আমি ডিমটো চুকৰি এইবোৰ ভগৱানে দেখিব পাপ লাগিব আপোনাৰ গাত বুজিছে ইনেও এইটো গতি ফেম আকৌ ফেম তই মোৰ টেষ্ট পা খাইছ বুজিছ তই মোৰ টেষ্ট পা খাইছ কেলে নকম কেলে নকম গাত লাগিছে তোৰ এতিয়া হে লাজ পাইছ নাই তই লাজ পাইছ নাই তই লাজ পাইছ নাই অ তেনেকে তই শাহুৰ লগত লাগিবলৈ আহিবি দেই কেটেপ কেটেপ চৰিয়াই পেলাই মোক ধৰি দে তইহে মিলিব নোৱাৰ দেই মোৰ লগত অ গোটেই সংসাৰৰ মানুহ মিলি খাই আছে মোক খোৱা দেখিছিলি নেকি অ মই নাই খোৱা বুলি ক'লে কটা কি বুজি নাপাওঁ নেকি তেনেকে চোৰ নধৰিবি দেই মোক চোৰ নধৰিবি অ একদম দুলপাল কাজিয়া লাগিছে চোন হাউৱে বোৱাৰী কি হ'ল বা মনে মনে শুনোগেচোন অকণমান কি হনো লাগিছে তই একদম টুকুৰা বন্ধ ঘৰলৈ যা ঐ তই মোৰ টেষ্টৰ পৰা খাই নাথাকিবি মই যাওঁয়ে নেকি ওচৰলে বাৰু এই বোৱাৰী শাহুৱেক ইমান কাজিয়া লাগে নাই নাই গৈহে আহোগে এপাক সদায় সদায় কাজিয়া অ কিমান কাজিয়া লাগে তোৰ লগত লাগিব নেকি
চাবোন কলগেট ডেল আছে বোন ডকে লেকা নাই একটা না আইসা আইসা গিন গিন না গিন কা গিন হেয়া হে গিন গিন কিয়া কিয়া পাপ গিন গিন কিয়া কিয়া গিন গিন চাকটা কো চাকটা তাগ গিন না গিন চাকটা কো চাকটা ও হে হেয়া হে বুয়াই নিস না ও সস মাখন মু আছে না পূজা দা না শান্তি হৈছে অ আজিহে ভাল লাগিছে অ আজি গড় বাপেকে গল আজি আজিহে মনটো ভাল লাগিছে অ মোৰ আজিৰ পৰাহে ঘৰখন ভাল ভাল লাগিব আৰু দে হৈজনী মাতো এইফালেকে আহিছে অ আয়া হৈ আহ আপোনালোকৰ ঘৰত ইমান হুলস্থুল শুনিছো মই বোলো কি বোলো হৈছে বোলো শাহুৱে বোৱাৰ কথা চাওঁগেচোন বোলো এই বোৱাৰী দেখোন ফৰ ফৰকে যোৱা দেখিলো কি হ'ল আৰু গল গল খেলি চচমা পিন্ধি যোৱা দেখিছো আমাৰ সেইজনী সেইজনীৰ লগত কোনো খাব নোৱাৰে কোনো মিলিব নোৱাৰে মই বুলিহে তাইক খুৱাই আছো পাই ইমান বোলো হুলস্থুল হৈছে মই বোলো সেই যাওঁচোন কিনো হৈছে সেই আধাৰাস্তাৰ পৰা ঘূৰি আহিছো পানী নিবলৈ আহিছিলো অ তাৰপা বোলো নাই বোলো খবৰটো লৈ আহোগে তাৰপা আহোঁতে দেখিলো বোৱাই ফৰ ফৰকে গৈছে একদম আজি গম পোৱা নাই একদম আজি মোৰ বিহু বিহু লাগিছে বোৱাৰী গ'ল আৰু আজি বুঢ়ী কোনে পায় আৰু মাতটো শুনিছো মাতটো শুনিহে আহিলো আকৌ একেবাৰে গৈছে নে আকৌ আহিব আকৌ আহিলে ঠেং কাটিম যি বাটে গৈছে গল আৰু বাদ দে আৰু এতিয়াহে মোৰ আৰাম হব বুজিছ এনেও এইবোৰ বোৱাৰী এইবোৰ বোৱাৰী বুলি কয় নি গৈছে এনেকুৱা বোৱাৰী আৰু কিমান পা মোৰ ল'ৰা আপুনি ইমান মৰম কৰে বোৱাৰীজনী আপোনাৰ নিচিনা মৰম কৰা শাহু এইখিনি নায়েই নাই নাই মোৰ নিচিনা শাহু নাই আই মই ইমান মৰম কৰিলো তাৰে সেইকণ মৰম বুজি নাপালে কিহৰ বোৱাৰী অ এই যাওক দিয়ক কেতিয়া যায় কেতিয়া যায় লাগি আছিলে তাকেহে আজি গৈছে যাওক আজি খেদিহে আহিলে তাৰমানে অ খুদ এই বলক ভিতৰলৈকে যাওঁ ইয়াত মানুহে বোলো ৰাস্তা বোলো কি বকি আছে বুলিবা সেই বাৰাণ্ডাত বহি থাকিলে মানুহে বেয়া দিব ভিতৰত বহোগে বলক এপাক নাচি যাওঁ হেৰৌ আপোনাৰ সেই বোৱাৰীজনী গল যে বৰ ভাল হল আপোনাৰ একদম সুখেই সুখ হব এতিয়া গম পাই এতিয়া মোৰ পিছে ভিতৰত মানুহ কি কৈছে চাহ পানী এটাকে লৈ আহক পাৰ্টি এটাকে কওঁ দেই এই খুইদজনীয়ে চাহ পানী বনাই আছিলে কিমান দুখীয়া মই আৰু তেনেকুৱা এজনী বোৱাৰী আৰু এজনী গোটাই ল'ব সেইজনী গল গলেই কিন্তু ল'ৰালে ছোৱালী পামেই আমাৰ সেইটো আকৌ সেই চেনাইতে থাকে অহাই নাই নহয় ঘৰলে তাত যদি গোটাই থৈছে আপোনাকনো ক'ত ক'ব গোটালেও গোটক লৈ আন বুলিহে ক'ম মই এতিয়া এইজনী গ'ল যেতিয়া খা খা মই আজিহে চাহ পানী দুবাৰ খাই সুখ পাইছো অ কল আছে আপুনি সেই কল এটাকা দুফাল কৰি আনিছে আপুনিও অকমান ঠিকতা আছে দেই কিনো পাবি ঠিকতা বুলি নহয় আৰু খাওঁ
বোৱাৰী গলে চোন কাক খাবলৈ থৈছে নকল খোপা সেই মোৰ পেটটো নাইহে যেনিবা সেইজনী থাকিলে মোৰ আৰু মোৰতো টিঙিছকে মাৰে এতিয়া দেখি থকা নাই কাৰণে আজি মোৰ একদম বৰ ভাল লাগিছে অ নহ'লে চকু আগত কিমান চাই থাকিবি ভাল লাগিছে আজি ঠাণ্ডা ঠাণ্ডা লাগিছে ঘৰখন আজিহে মই সুখ পাইছো দেই আজি এপা মোৰ আৰু সুখ আৰু কি কৈছে তই আহি থাকিবি তই নহ'লে আমাৰ ঘৰত মানুহ নাই নহয় এতিয়া গম পাইছ আহিম আহিম এই ল'ৰাক ফোন চোন কোৱা নাই ফোন এটা কৰি কমহে নেকি আজি মই বোলো খেদিলো বোলো সেনেকেহে কম আৰু কৈ দিব ফোন এটা কৰি সিও চাগে ভালেই পাব পেটে পেটে জানো ভাল পায় নে কি পায় ঘৰত সেই মাকে আছে নে সেই ঘৈণীয়েকে আছে একো খবৰেই নাই সেইকাৰণেহে কৈছো এজনী চাগে গোটাই আছে তাত থাকিবও পাই ঠিক নাই এইবোৰ ল'ৰা কথা বিশ্বাস কৰিব নোৱাৰে লৈ আহিব ক'ব আহিলে মই তাকে ক'ম লৈ আহিবি আৰু এইজনী গ'ল যেতিয়া ঘৰখন নহ'লে আকৌ উকা উঙা লাগিব নহয় উকা উঙা লাগিব তাকেহে অ চাফাই হ'লে দেই মই হ'ল নেকি অ তামোলৰ খান্দিম ৰ সেই কলৰ বাকলিকেইটা দেচোন মই সেই দি দিওঁগে ছাগলীক এই এইকেইটা মইহে নিম বুলি আহিছো আমাৰ সেই বুলবুলিজনী আছে নহয় তাইক দিওঁগে বোলো উৱাই তহঁতৰ বুলবুলিজনী শকত খোৱাই নাই চিনি ইমানকে খুৱাইছেহে হ'ব দিয়ক এটা কলৰ বাকলি খোৱালেনো ক'ত শকত হ'ব হয় হবা হবা লৈ যাবি লৈ যাবি অ দিয়ক মই কল বাকলিকেইটাকে ইনেইতো একো এটা নিদিয়ে কল বাকলিকেইটাকে লৈ যাওঁ আৰু বোৱাৰী গ'ল যে আৰু সেইটো কাৰণে ফুলকেইটা দি দিছো আৰু অ সুধো আপুনি তেতিয়াহ'লে বহক মই এইফালে গমনহে কৰিলো আৰু দেই অ যা যা অ অ অ অ